প্রসঙ্গ আলফা স্বাধীনৰ ম্যানমাৰৰ শিবিৰত অসম আৰক্ষী মই মানক বৰগোহাঁই আপোনালোকৰ আগত এটা সঁচা কথা ক'বলৈ ওলাইছোঁ মোৰ পৰিচয় যি আপোনালোকে গম পাইছিলে তাৰ বাবে এটা পৰিচয় লুকাই আছিলে মই প্ৰশাসনৰ এজন লোক হয় প্ৰশাসনৰ স্পেচিয়েল ব্ৰাঞ্চৰ এছ আই হিচাপে মোক নিয়োগ কৰিছিলে 2021 চনত মোৰ যি আই ডি নাম্বাৰ হৈছে IG 83719634 21 আলফাৰ ভিডিঅ' বাৰ্তাৰ পিছতেই হাহাকাৰ সৰ্বত্ৰ গোলাঘাটৰ মানৱ বৰগোহাঁই প্ৰকৃততে কোন দেওবাৰে আলফা স্বাধীনে প্ৰেৰণ কৰা এক ভিডিঅ' বাৰ্তাক কেন্দ্ৰ কৰি এতিয়া হাহাকাৰ লাগিছে চৌদিশে মুখ্যমন্ত্ৰী ডিজিপিৰ পৰা আৰম্ভ কৰি বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আলফাৰ ভিডিঅ' বাৰ্তা সন্দৰ্ভত সঁচাকৈয়ে আৰক্ষী বিষয়া নেকি মানৱ বৰগোহাঁই পৰিয়ালৰ লোকেও নাজানে মানসে কি কৰিছিল বিগত সময়ত দেওবাৰে আলফা স্বাধীনে প্ৰেৰণ কৰা ভিডিঅ'ৰ পিছতহে পৰিয়ালে অৱগত হয় মানস আৰক্ষী বিষয়া বুলি আমি সংবাদ মাধ্যমৰ যোগেদিহে জানিবলৈ পাইছোঁ নহ'লে আমি নাজানো কিন্তু বিগত প্ৰায় 5-6 বছৰ ধৰি ঘৰৰ পৰা আঁতৰি আছিল মানস বৰগোহাঁই আজি ঘৰৰ পৰা প্ৰায় 5-6 বছৰ দিন বাহিৰতে আছিলে অৱশ্যে মই কি কৰিছে মই সেইখিনি ভালকৈ নাজানো মানসৰ পৰিয়ালৰ লোকৰ সমান্তৰালভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়েও স্পষ্ট কৰি দিলে যে মানস বৰগোহাঁই অসম আৰক্ষীৰ বিষয়া নহয় ভুল বুজাবুজি হৈছে মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ মানসক শাস্তি নিদিবলৈ পৰেশ বৰুৱাক অনুৰোধ মুখ্যমন্ত্ৰীৰ তেখেত অসম আৰক্ষীৰ বিষয়া নহয় তেওঁ যেতিয়া আলফালৈকে গৈছিলে তেতিয়া তেওঁ নিজেই ষ্টেটমেণ্ট দি গৈছিলে যে মই এখন জিষ্ট বুলি এখন ইনষ্টিটিউটত পঢ়োঁ আৰু আমিও ক্ৰছ চেক কৰি চাইছোঁ যে তেওঁ ডিপ্ল'মা ইঞ্জিনিয়াৰে পঢ়ি আছিলে আৰু এছ আই পাবৰ কাৰণেতো পৰীক্ষা দিব লাগে পাছ কৰিব লাগে তাৰ সূচী হয় গতিকে এছ আই লুকাইটো এছ আই হ'ব নোৱাৰে সেইকাৰণে এই বিষয়টো মই ভাবোঁ যে সত্য নহয় পৰেশ বৰুৱা ডাঙৰীয়াৰ কিবা ভুল বুজাবুজি হৈছে মই অনুৰোধ কৰিম ল'ৰাটোক যেন কোনো শাস্তি নিদিয়ে তেওঁ অসম আৰক্ষী নহয় কিবা যদি অসুবিধা আছে ঘূৰাই পঠাওক কিন্তু কোনো কাৰণতে যাতে শাস্তি নিদিয়ে কাৰণ মই মুখ্যমন্ত্ৰী হিচাপে নিশ্চিত কৰি কৈছোঁ যে তেওঁ অসম আৰক্ষীৰ বিষয়া নহয় মুখ্যমন্ত্ৰীৰ সমান্তৰালভাৱে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ মন্তব্য আৰক্ষী বিষয়া নহয় মানক বৰগোহাঁই তেওঁৰ বেকগ্ৰাউণ্ডটো আমি যিহেতু দেখিছোঁ বেকগ্ৰাউণ্ডৰ মতে তেওঁ 2016 এইচ এছ এল চি পাছ কৰিছে তাৰপিছত তেওঁ এটা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত ডিপ্ল'মাত এডমিশ্যন লৈছিলে ডিপ্ল'মা কৰিব পৰা নাই সেইটোৰ পৰা দেখা যায় যে সেই মানুহজনটো গ্ৰেজুৱেট নহয় আমাৰ চাব ইঞ্চপেক্টৰ ৰিক্ৰুটমেণ্ট হ'বলৈ হ'লেতো গ্ৰেজুৱেশ্যনটো সেইটোৰ পৰা দেখিবলৈ পোৱা যায় যে পচিবলেই নহয় প্ৰশ্ন হৈছে মানক বৰগোহাঁই প্ৰকৃততে কোন 3 মাহৰ পূৰ্বে আলফা স্বাধীনত যোগদান কৰা মানক বৰগোহাঁই হৈছে গোলাঘাট জিলাৰ সৰুপথাৰ মৰাণ গাঁৱৰ বাসিন্দা পিতৃ দেৱেন বৰগোহাঁই আৰু মাতৃ ৰঞ্জু বৰগোহাঁই 2016 মেট্ৰিক উত্তীৰ্ণ আৰু তাৰপিছত অভিযান্ত্ৰিক ডিপ্ল'মা পাঠ্যক্ৰম স্নাতক ডিগ্ৰী নাই মানক বৰগোহাঁইৰ তেনেক্ষেত্ৰত স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে স্নাতক ডিগ্ৰী নোহোৱাকৈ কেনেদৰে আৰক্ষীৰ উপ পৰিদৰ্শক হ'ব পাৰে মানক বৰগোহাঁই 3 মাহ পূৰ্বে আৰক্ষীক চেলেঞ্জ কৰি ম্যানমাৰলৈ গৈছিল মানক বৰগোহাঁইয়ে 2021 চনত যেতিয়া কৰ্মনিয়োগ কৰিছিলোঁ তেতিয়াৰ পৰা মোক এটা বিশেষ মিছন দিয়া হৈছিল মিছনটো হৈছিলে কি আলফাৰ বিপক্ষে কাম কৰাৰ কাৰণে আলফাত যোগদানৰ পূৰ্বে আৰক্ষীয়ে ৰখাব পাৰে যদি ৰখাওক বুলিও ছ'চিয়েল মিডিয়াত মন্তব্য কৰিছিল মানক বৰগোহাঁইয়ে কিন্তু তাৰ 3 মাহৰ পিছত হঠাৎ মানসে নিজকে আৰক্ষী বিষয়া বুলি কৰা মন্তব্যক লৈ এতিয়া চৰ্চা চলিছে চৌদিশে মই প্ৰশাসনৰ এজন লোক হয় প্ৰশাসনৰ স্পেচিয়েল ব্ৰাঞ্চৰ এছ আই হিচাপে মোক নিয়োগ কৰিছিলে 2021 চনত মোৰ যি আই ডি নাম্বাৰ হৈছে IG 83719634 21 মানসৰ পৰিয়ালৰ পৰেশ বৰুৱালৈ কাটৰ অনুৰোধ মানসক যাতে মৃত্যুদণ্ড নিদিয়ে আলফা স্বাধীনে আমাৰ একমাত্ৰ সন্তান আমি এয়া পৰেশ বৰুৱা ডাঙৰীয়ালৈ বিনম্ৰ অনুৰোধ কৰিছোঁ যাতে ল'ৰাটো ঘৰলৈ ঘূৰাই পঠায় আৰু মৃত্যুদণ্ডলৈ পঢ়াব এয়াই আমাৰ অনুৰোধ অসম চৰকাৰে যদি এইখিনি কৰিবলৈ পঠাইছেই কিন্তু সুস্থ শৰীৰে ঘূৰাই আনক মোৰ এয়াই অনুৰোধ অসম চৰকাৰলৈ
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডিজিপি জিপি সিংকে ধরে মানসর পরিয়ালর এইসমূহ মন্তব্যের পিছত এতিয়া আলফা স্বাধীনে কি প্রতিক্রিয়া প্রকাশ করব সেয়াহে হব লক্ষণীয় বিষয়। আলফা স্বাধীনের বিপক্ষে যেতিয়ার কাম করবলে আরম্ভ করল প্রথম অবস্থারপর মোক কিছু নাটকীয় রূপত মোক প্রকাশ করলে যাতে সংগঠনের লোকে মূর ওসর যাব মূর যোগাযোগ স্থাপন করব পারে। সেই নাটকীয় যিসমূহ আমি নাটক করেছিল সেই নাটকসমূহ আমি সুচারুরূপে করে গেছিল আর ঠিক তেনে ধরনের নাটকীয় রূপে মোক এবার গ্রেপ্তারও করেছিল। ব্যুরো রিপোর্ট, প্রাগ নিউজ।